নমস্কাৰ আপোনালোক আটাইকে থিংকাৰ এডুকেশ্যনলৈ স্বাগতম জনাইছোঁ আগন্তুক সময়ত অনুষ্ঠিত হ'বলগীয়া গ্ৰেজুৱেট টিচাৰ পোষ্ট গ্ৰেজুৱেট টিচাৰ অথবা টেট কাম ৰিক্ৰুইটমেণ্ট 2.0 তাৰ যিটো বিষয়ক লৈ সকলোৰে কিছু অলপমান চিন্তা হয় আৰু যিটো বিষয়ৰ পৰা আটাইতকৈ বেছি প্ৰশ্ন আহে প্ৰায় 50টা প্ৰশ্ন আহে আৰু 2 নম্বৰকে ধৰিলে প্ৰায় 100 মাৰ্ক ইয়াতে আমি পাওঁ সেই পেডাগজিত কি টপিক আমি পঢ়িম কি টপিক নপঢ়িম তাক লৈ প্ৰায় সন্দিহান হোৱা দেখা যায় সকলোৱে সমস্যাত পৰে গতিকে যোৱা বছৰ যিটো নটিফিকেশ্যন অসম চৰকাৰৰ ফালৰ পৰা বা ডিএছিৰ ফালৰ পৰা ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যনৰ তৰফৰ পৰা মাত্ৰ টপিকহে দিয়া হৈছিলে মানে কৈ দিয়া হৈছিলে যে পেডাগজিৰ পৰা 50 নম্বৰ আহিব বা আছাম ইনিটছ পিপুলৰ পৰা 35 নম্বৰ আহিব মেথছৰ পৰা 15 নম্বৰ আহিব এই কথাটোহে কোৱা হৈছিলে তাত কিন্তু এইটো কথা কোৱা হোৱা নাছিলে যে পেডাগজিৰ পৰা কি কি টপিক আহিব ঠিক আছে গতিকে আমি যেতিয়া প্ৰিপাৰেশ্যন কৰি আছিলোঁ তেতিয়া অলপমান সমস্যাৰ সৃষ্টি হৈছিলে তথাপিও কিছুমান আমি সি টেটৰ চিলেবাছ অথবা আগৰ যি হাইস্কুল টেট বা হায়াৰ ছেকেণ্ডেৰী টেট হৈছিলে সেই টেটবোৰত অহা যিবোৰ টপিক আছিলে বা ভাৰতবৰ্ষৰ অন্য ৰাজ্যৰ টিচাৰ এলিজিবিলিটি টেষ্টত যিবোৰ প্ৰশ্ন আহে যেনেকুৱা টপিক আহে সেই টপিকবোৰৰ পৰা আমি প্ৰিপাৰেশ্যন কৰিছিলোঁ সেয়েহে ভাবিলোঁ যে এইবাৰ যিসকলে প্ৰস্তুতি চলাব তেওঁলোকে এই যিহেতু চিলেবাছক লৈ অকণমান সমস্যাত পৰে সেইবাবে ভাবিলোঁ যে সি টেটৰ চিলেবাছখন বা আমাৰ যি আগতীয়াকৈ হৈ যোৱা হাইস্কুল টেট হায়াৰ ছেকেণ্ডেৰী টেট বা অন্য ৰাজ্যৰ টেট সেই গোটেইবোৰ আৰু লগতে যোৱাটো জিটি পৰীক্ষাত যিখিনি PYQ আছিলে মানে প্ৰিভিয়াছ ইয়াৰ প্ৰশ্ন আছিলে তাত কি কিনো টপিক আহিছিলে সেইবোৰ চাই মই কিছুমান ইম্পৰ্টেণ্ট টপিক আপোনালোকৰ বাবে লৈ আহিছোঁ যিখনক আপোনালোকে চিলেবাছ হিচাপে ব্যৱহাৰ কৰিব পাৰিব আৰু ইয়াক ডাউনলোড কৰিবলৈ মই তলত লিংক দি দিম টেলিগ্ৰামৰ চেনেলৰ সেই টেলিগ্ৰাম চেনেলটো জইন কৰি আপোনালোকে এই চিলেবাছখন প্ৰিণ্টেবল ফৰ্মত ডাউনলোড কৰি ল'ব পাৰিব আৰু ডাউনলোড কৰি প্ৰিণ্ট কৰি গোটেইকেইটা টপিক পঢ়িব পাৰিব ঠিক আছে গতিকে পৰীক্ষাত কিনো আহিব চাওঁচোন এইটো বিষয়ৰ পৰা চ' থিংকাৰ এডুকেশ্যনলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ লগতে আমি ইয়াতে সাধাৰণতে নেশ্যনেল টেষ্টিং এজেঞ্চি পেপাৰ 1 এডুকেশ্যন পেপাৰ 2 আমি আলোচনা কৰোঁ সি টেটৰ পেপাৰ 1 পেপাৰ 2 অসম চৰকাৰৰ যিকোনো ধৰণৰ পৰীক্ষা DLED BEd আৰু MAd এণ্ট্ৰেঞ্চ আৰু অন্যান্য পৰীক্ষা সম্পৰ্কে আমি ইয়াতে আলোচনা কৰোঁ এতিয়া আজি আমি টপিকসমূহ চাই লওঁ প্ৰথমটো ৰাখিছোঁ মই টিচিং লাৰ্ণিং প্ৰচেছ এণ্ড পেডাগজি ঠিক আছে এই কথাখিনি আপোনালোকে প্ৰায়ে পঢ়িছে যে জেনেৰেল প্ৰিন্সিপলছ অফ টিচিং মেক্সিমছ অফ টিচিং BEdত পঢ়িছে আপোনালোকে ছিগনিফিকেণ্ট ট্ৰেণ্ডছ ইন মডাৰ্ণ টিচিং এণ্ড লাৰ্ণিং প্ৰচেছ ঠিক আছে প্ৰচেছ অফ লাৰ্ণিং মেজৰ লজ অফ লাৰ্ণিং বা ৰোল অফ মটিভেশ্যন ইন লাৰ্ণিং টিচিং মেথড এণ্ড টেকনিক্স টিচিং স্কিল টিচিং ডিভাইচেছ টেক্সনমি অফ এডুকেশ্যনেল অবজেক্টিভছ মানে কগনিটিভ ডমেইন এফেক্টিভ ডমেইন চাইক'মটৰ ডমেইন এইবিলাকতো আপোনালোকে BEdত পঢ়িছে গতিকে আপোনালোকৰ টেক্সট বুকত এইবোৰ থাকিবই ঠিক আছে এইটো এটা খুব গুৰুত্বপূৰ্ণ টপিক হয় লেচন প্লেন আৰু এছেঞ্চিয়েলছ অফ এ গুড লেচন প্লেন বা গুড ইউনিট এইটো কেতিয়াবা পৰীক্ষাত ইউনিট বুলিও আহে কেতিয়াবা লেচন বুলিও আহে আপোনালোকে এইটো ভালকৈ চাব ফ'ল' কৰিব খুব বেছি গুৰুত্বপূৰ্ণ টিচিং এইড সম্পৰ্কেও পৰীক্ষাত প্ৰশ্ন দেখিবলৈ পোৱা যায় যোৱাটো পৰীক্ষাটো আমি দেখা পাইছিলোঁ গতিকে এই টপিকটো আপোনালোকে অকণমান গুৰুত্ব দি চাব আপোনালোকে PDFৰ কাৰণে চিন্তা কৰিব নালাগে তলত মই টেলিগ্ৰাম চেনেলৰ লিংক দি থৈছোঁ তাতে মই প্ৰিণ্টেবল ফৰ্মত দিম এনেকুৱা নহয় পূৰা মানে আমাৰ ডকুমেণ্ট ফাইল মই দি থৈ দিছোঁ PDF আপোনালোকে তাত গৈ ধুনীয়াকৈ ডাউনলোড কৰি ল'ব আৰু প্ৰিণ্ট আউট কৰি লৈ এটা টপিক আপোনালোকে প্ৰিপেয়াৰ কৰি যাব এইখিনি কথাকে মই ইয়াতে অসমীয়াটো দি দিছোঁ ঠিক আছে আপোনালোকৰ সুবিধাৰ বাবে এইটো PPTও বাৰু মই PDF আকাৰে টেলিগ্ৰাম চেনেলত দি দিম ঠিক আছে ইয়াতে মই অসমীয়াত দিছোঁ কাৰণ বহুতে অসমীয়াত BEd পঢ়ে আৰু অসমীয়া মাধ্যমতো বহুতে পৰীক্ষাত অৱতীৰ্ণ হ'ব সেইকাৰণে মই এনেকৈ দিছোঁ এডুকেশ্যনেল চাইক'লজিত কি থাকে চ' ইটছ মিনিং নেচাৰ এপ্লিকেশ্যন অফ এডুকেশ্যনেল চাইক'লজি ইন দ্য ক্লাছৰুম এটেনশ্যন আৰু ইণ্টাৰেষ্টৰ ওপৰত থাকে এইবোৰ প্ৰশ্ন আপোনালোকে একো মুখস্থ কৰিবলগীয়া নাই জাষ্ট বুজি ল'লে হ'ল এইটো টপিক ইয়াৰ ওপৰত যিবোৰ প্ৰশ্ন আহিব সেই প্ৰশ্নবোৰ সম্পূৰ্ণৰূপে বস্তুনিষ্ঠ প্ৰশ্ন আহিব বা এপ্লিকেশ্যন বেছড প্ৰশ্ন আহিব পাৰ্চনেলিটি সম্পৰ্কে আপোনালোকে BEdত পঢ়িছে সেয়াও আহে পৰীক্ষাত প্ৰায় এডুকেশ্যন অফ চিলড্ৰেন উইথ স্পেচিয়েল নিডছ খুব বেছি গুৰুত্বপূৰ্ণ এইটো CWSN বুলি যাক আমি কওঁ
ঠিক আছে CWSN ৰ ওপৰত অন্তত 3-4টা প্ৰশ্ন আপোনালোকে পৰীক্ষাত দেখিবলৈ পাব মেণ্টেল হেলথ হাইজিন এডজাষ্টমেণ্ট এণ্ড মেকানিজম এইবোৰৰ ওপৰতো পৰীক্ষাত প্ৰশ্ন দেখিব পোৱা যায় ইণ্টেলিজেন্স সম্পৰ্কে যিটো হোৱাৰ্ড গাৰ্ডনাৰৰ আমাৰ থিয়ৰী আছে মাল্টিপল ইণ্টেলিজেন্স সেই কথাবোৰো পৰীক্ষাত আমি পাম ঠিক আছে এই টপিকটো আপোনালোকে চাব ভালকে এইখিনিকে অসমীয়াটো দি দিছোঁ এইটো মই দি দিম গোটেই PDFটো আপোনালোকক আপলোড কৰি দিম আপোনালোকে চাই ল'ব আৰু প্ৰিণ্টেবল ফৰ্মটো আপোনালোকে টেলিগ্ৰামত পাব ঠিক আছে ওকে Psychology of Adolescents Significance of the Adolescence Period Dimension of Development during Adolescence Physical Development তেওঁলোকৰ কেনেকুৱা হয় তেওঁলোকে ইন্টেলেকচুৱেলি কেনেকৈ গ্ৰো কৰে সোশিয়ালি তেওঁলোকে কেনেকৈ গ্ৰো কৰিব ইমোশনাল আৰু মৰেল ডেভেলপমেন্ট কেনেকুৱা হয় এটো এটা গুৰুত্বপূৰ্ণ ইমোশনাল প্ৰবলেম ইন দা ক্লাছৰুম এটো খুব বেছি গুৰুত্বপূৰ্ণ এটা বিষয় আন্ডাৰষ্টেণ্ডিং দা এডোলেসেন্ট লাৰ্নাৰ ৰোল অফ ফ্যামিলি এণ্ড স্কুল জুভেনাইল ডেলিনকুৱেন্সি মানে শিশুৰ যি অপৰাধ প্ৰৱণতা থাকে সৰুতে তাৰ ওপৰতো আপোনালোকে পৰীক্ষাত প্ৰশ্ন পাব গাইডেন্স এণ্ড কাউন্সেলিঙৰ পৰা প্ৰশ্ন পাব পৰীক্ষাত আন্ডাৰষ্টেণ্ডিং ডেভেলপমেণ্টেল হাজাৰ্ডছ ডিউৰিং এডোলেসেন্স হেতুৰ ওপৰতো পৰীক্ষাত প্ৰশ্ন দেখিবলৈ পোৱা যাব এইকেইটা কিন্তু খুব বেছি গুৰুত্বপূৰ্ণ বিশেষকৈ সেকেন্ডাৰী এডুকেশ্যনৰ ক্ষেত্ৰত এই যিটো পেজত যিখিনি কথা আছে সাইকোলজি অফ এডোলেসেন্স যিহেতু হাই স্কুল আৰু হায়াৰ সেকেন্ডাৰী পাওঁতে তেওঁলোকে এডোলেসেন্ট পিৰিয়ডত সোমায় গতিকে ইয়াৰ পৰাই পৰীক্ষাত প্ৰশ্ন বেছিকৈ পোৱাৰ সম্ভাৱনা কিন্তু থাকে ঠিক আছে ওকে এইখিনি কথাকে মই অসমীয়াটো দিছোঁ চাইল্ড ডেভেলপমেণ্টৰ পৰা পাব কিছুমান প্ৰশ্ন যিবোৰ আমি সিটেটৰ কাৰণেও পঢ়ো আৰু কনসেপ্ট অফ ডেভেলপমেণ্ট এইখিনি আমি পাম প্ৰিন্সিপলছ অফ দ্য ডেভেলপমেণ্ট অফ চিলড্ৰেন ইনফ্লুৱেঞ্চ অফ হেৰিডিটি এণ্ড এনভাইৰনমেণ্ট খুব গুৰুত্বপূৰ্ণ এটা টপিক সোশিয়েলাইজেশ্যন প্ৰচেছ এই তিনিজনৰ কথাটো আমি পঢ়িবই লাগিব ভাইগটস্কি কহলবাৰ্গ আৰু পিয়াজে যোৱা পৰীক্ষাটোতো আপোনালোকে যদি চায় PYQ বিলাক তেতিয়াহ'লে কিন্তু আপোনালোকে এই তিনিজনৰ ওপৰত ডাইৰেক্ট প্ৰশ্ন এনেকুৱা অহা নাই যে ভাইগটস্কিয়ে কি কৈছিলে বা এই থিয়ৰিটো কাৰ সেই থিয়ৰিটো কাৰ এনেকুৱা প্ৰশ্ন নাই তেওঁলোকৰ পৰা কেনেকুৱা আছিলে এপ্লিকেশ্যন বেছড প্ৰশ্ন আছিলে আৰু সেই এপ্লিকেশ্যন বেছড প্ৰশ্নখিনি খুব বেছি গুৰুত্বপূৰ্ণ আছিলে ঠিক আছে গতিকে হেতু আপোনালোকে চাব কনসেপ্টছ অফ চাইল্ড চেণ্টাৰ্ড এণ্ড প্ৰগ্ৰেছিভ এডুকেশ্যন এটো এটা গুৰুত্বপূৰ্ণ টপিক ক্ৰিটিকেল পাৰ্সপেক্টিভছ অফ দ্য কনষ্ট্ৰাক্ট অফ নলেজ মাল্টি ডাইমেনশ্যনেল ইণ্টেলিজেন্স লেংগুৱেজ এণ্ড থট জেন্ডাৰ এজ এ সোশিয়েল কনষ্ট্ৰাক্ট খুব গুৰুত্বপূৰ্ণ টপিক এটো এটা মই ষ্টাৰ মাৰ্ক টপিক বুলি ক'ম জেন্ডাৰ বিষয়টোৰ পৰা প্ৰায় পৰীক্ষাত প্ৰশ্ন আমি দেখিবলৈ পাওঁ এইবিলাকো আহিব ইণ্ডিভিজুৱেল ডিফাৰেন্সৰ ওপৰতো আমি বহুত প্ৰশ্ন দেখা পাওঁ এটো এটা ষ্টাৰ মাৰ্ক টপিক হয় আপোনালোকে ভিডিঅ'টো চাওঁতে প্ৰিণ্ট আউট কৰি ল'ব আৰু যিবিলাকত মই ষ্টাৰ মাৰ্ক দিছোঁ এইবিলাকত আপোনালোকে ষ্টাৰ দি ল'ব এইবিলাক আপোনালোকে বাৰে বাৰে পঢ়িব ডিষ্টিংশ্যন বিটুইন এছেছমেণ্ট ফৰ লাৰ্ণিং আৰু এছেছমেণ্ট অফ লাৰ্ণিং খুব গুৰুত্বপূৰ্ণ টপিক ঠিক আছে কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যন এটা নিউ ইমাৰ্জিং টপিক হয় এইটোৰ ওপৰতো পৰীক্ষাত প্ৰশ্ন পাব আৰু ইয়াৰ লগত আপোনালোকে ফৰ্মেটিভ ইভালুৱেশ্যন আৰু সামেটিভ ইভালুৱেশ্যনক অলপমান ইয়াৰ লগত অকমান বুজি ল'ব ঠিক আছে formulating appropriate questions for assessing the readiness level of learners for enhancing আচ্ছা এটো একলগ হৈ গ'ল learning and critical thinking in the classroom for assessing learner achievement তো এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে দেখিবলৈ পাব কনসেপ্ট অফ ইনক্লুসিভ এডুকেশ্যন খুব গুৰুত্বপূৰ্ণ গোটেইখিনি কথাই ইনক্লুসিভ এডুকেশ্যনৰ ওপৰত যিকেইটা টপিক মই দি দিছোঁ টেলেণ্টেড ক্ৰিয়েটিভ স্পেচিয়েলি এবল লাৰ্নাৰ্ছ needs of children with learning difficulties addressing learners from diverse backgrounds এইবিলাক এই টপিকবোৰ আমি পৰীক্ষাত প্ৰায় দেখিবলৈ পাওঁ ইয়াৰ পাছত আহিলে লাৰ্নিং এণ্ড পেডাগজি এইটো খুব গুৰুত্বপূৰ্ণ হাউ চিলড্ৰেন লাৰ্ণ এণ্ড থিংক কাৰণ পেডাগজি মানে হৈছে ছাত্ৰ ছাত্ৰীয়ে কেনেকৈ শিকে বা কেনেকৈ তেওঁলোকে চিন্তা কৰে হেতুৱে হৈছে পেডাগজি বেসিক প্ৰসেস অফ টিচিং এণ্ড লাৰ্নিং চিলড্ৰেনছ ষ্ট্ৰেটেজিজ অফ লাৰ্নিং এজ এ ছ'চিয়েল এক্টিভিটি খুব গুৰুত্বপূৰ্ণ বিষয় চাইল্ড এজ এ প্ৰব্লেম সলভাৰ আৰু সাইণ্টিফিক ইনভেষ্টিগেটৰ তো সাইণ্টিফিক ইনভেষ্টিগেটৰ বুলিও বহুকেইজন শিক্ষাবিদে তেওঁলোকক কৈ থৈ গৈছে গতিকে এই টপিকটো আপোনালোকে চাব ভালকৈ অল্টাৰনেটিভ কনচেপশ্যনছ অফ লাৰ্নিং ইন চিলড্ৰেন আণ্ডাৰষ্টেণ্ডিং চিলড্ৰেনছ এৰ'ৰ significant steps in the learning process cognition and emotion motivation and learning ইতিমধ্যে এটা টপিক মই ওপৰত দি থৈ আহিছোঁ factors contributing to learning personal and environment এইবিলাক প্ৰশ্ন আপোনালোকে ডাইৰেক্ট এপ্লিকেশ্যন বেছড প্ৰশ্ন পাব য'ত আপোনালোকক এটা সিচুৱেশ্যন দি দিয়া হ'ব যিসকলে কোনোবা যদি যোৱাবাৰ পৰীক্ষাত অৱতীৰ্ণ হৈছিলে TCR 1.0 তেতিয়াহ'লে আপোনালোকে
এনেকুৱা ধৰণৰ প্ৰশ্ন চিধা চিধি পাই যাব তাতে ঠিক আছে গতিকে এইবাৰ সেকেন্ড চান্সেছ এটা আহিছে প্ৰায় 75,000 পোষ্ট দিব বুলি কৈছে এডুকেশ্যন সেক্টৰত গতিকে আমি এতিয়া নটিফিকেশ্যনলৈ ৰৈ থাকিব নালাগে নটিফিকেশ্যন অহাৰ আগতে আমি যিমান পাৰোঁ নিজক প্ৰিপেয়াৰ কৰিব লাগে এই টপিকবোৰৰ সৈতে ঠিক আছে অসমীয়াটো মই দি দিছোঁ আপোনালোকৰ অসমীয়াটো চাই ল'ব পাৰিব এইখিনি আছিলে আমাৰ টপিক আৰু শেষত মই এটা কথা কৈছোঁ যে মই ইয়াত যিমান দিছোঁ টোটেল 50টা টপিক ইয়াতে আছে তাৰ মাজত কিবা যদি টপিক আপোনালোকে ইনক্লুড কৰিব পাৰে এক্সক্লুড কৰিব পাৰে আপোনালোকে কৰি ল'ব সেইটো আপোনালোকৰ নিজৰ কথা মোৰ নলেজেৰে বা মোৰ অভিজ্ঞতাৰ ফালৰ পৰা মই যিকেইটা টপিক গুৰুত্বপূৰ্ণ হ'ব বুলি ভাবিলোঁ সেইকেইটা এই PDFটোত মই দিলোঁ এনেকুৱা নহয় যে এইকেইটাই অকল আছে ইয়াৰ পৰা কিবা আপোনালোকে এক্সক্লুডো কৰিব পাৰে ইনক্লুডো কৰিব পাৰে কিন্তু মই এটা ধাৰণা কৰিছোঁ যে 50টা টপিক আমি যদি 2 ঘণ্টাকৈ পঢ়োঁ তেতিয়াহ'লে 100 ঘণ্টা আমাক লাগিব আৰু অলমোষ্ট আমাক 2 মাহৰ প্ৰিপাৰেশ্যন লাগিব কিন্তু এইখিনিৰ কাৰণে মানে প্ৰথম এবাৰ পঢ়িবৰ কাৰণে গোটেই টপিকখিনি যদি এবাৰ আমি প্ৰিপেয়াৰ কৰিব বিচাৰিছোঁ A to Z একো নাপাহৰাকৈ উইথ PYQs তেতিয়াহ'লে কিন্তু আমাক 2 মাহৰ সময় এটা লাগিব আৰু তাৰ পাছত পৰীক্ষা যেতিয়া আহি পাব ওচৰ পাবহি তেতিয়া আমি কি কৰিব পাৰিম ইয়াৰ ওপৰত ৰিভিজন কৰিব পাৰিম এইবিলাক টপিক আমি মাল্টিপল ৰিভিজন কৰি 50 নম্বৰ যেহেতু থাকি আছিলে যোৱাটো TCRত তো এবাৰো যদি 50এই থাকে 45+ মাৰ্ক কিন্তু আপুনি পেডাগজিতে আনিব লাগিব কাৰণ পেডাগজিতে আটাইতকৈ বেছি কম্পিটিশ্যন হয় ঠিক আছে আন এটা পাৰ্টতো হয় সেইটো হৈছে আসাম এণ্ড ইটছ পিপল ঠিক আছে আসাম এণ্ড ইটছ পিপল ইয়াত 35 মাৰ্কছ থাকে আৰু ইয়াতো কিন্তু মানুহৰ কম্পিটিশ্যনটো ইয়াতে হৈ যায় ডিটাৰমাইনিং ফেক্টৰ এই দুটাই কিন্তু হয় পেডাগজি আৰু আসাম এণ্ড ইটছ পিপল আসাম এণ্ড ইটছ পিপলৰ যিবোৰ দৰকাৰী টপিক হয় সেইবিলাকো আপোনালোকে ইয়াতে পাই থাকিব আৰু ডেইলি আমাৰ মই যিখিনি কাৰেণ্ট এফেয়াৰ্ছৰ কথা কৈছোঁ যে আমাৰ যিটো টেলিগ্ৰাম চেনেল আছে থিংকাৰ এডুকেশ্যন তাত আপোনালোকে ডেইলি 10টা কাৰেণ্ট এফেয়াৰ্ছৰ MCQ এটেম্প কৰিব পাৰিব তাৰ কাৰণটো হৈছে আজিৰ দিনটোত কি কি নিউজ আছিলে সেই নিউজৰ ওপৰত 10টা কাৰেণ্ট এফেয়াৰ্ছ মই দি দিওঁ কেতিয়াবা যোৱা কালি বা আগৰ দিনাখন যিকেইটা নিউজ গ'ল তাৰ ওপৰতো পাব সেইটো আপোনালোকে ফ'ল' কৰি ৰাখিব তেতিয়া আপোনালোকৰ সুবিধা হ'ব ঠিক আছে আৰু বাকী ধৰক প্ৰিপাৰেশ্যনবোৰ ভালকৈ চলাই যাওক সকলোৱে সেইটোৱেই কামনা কৰিছোঁ আপোনালোকে ইমানখিনিলৈকে যিমান পঢ়া শুনা কৰিলে সকলোৰে যথেষ্ট নলেজ আছে আৰু সেই নলেজখিনি সকলোৱে যাতে ব্যৱহাৰ কৰি যিটো বিচাৰিছে আপোনালোকে এচিভ কৰিব সেইটো যাতে সোনকালে কৰিব পাৰে সেয়াই মই কামনা কৰিছোঁ ধন্যবাদ পুনৰ বেলেগ এটা বিষয়ৰ সৈতে আমি আকৌ লগ পাম